চান্দমাৰি চান্দনী সহযোগ কৰিছে ভিউৱাৰ্ছ ৱাও ফৰ উইমেন অফ উইজডম প্ৰতিপলে জীৱন নদীৰ দৰে বৈ থাকে নজনাকে কাইতে বিন্ধা মন গুৰুজী উঠে প্ৰতিবাদৰ ভাষাৰ দৰে নতুন ৰং এধানী মৰম দুখৰ হৃদয়ত প্ৰেমৰ আবাহন তোমাতে আপুনি চিন্তা নকৰিব, ইয়াৰ ষ্টেটমেণ্ট সকলোবোৰ মই ৰেকৰ্ড কৰি থৈছোঁ, কেৱল আপুনি কাকো নক'ব। দেউতাই কি ক'লে সেইটো কওক। তাৰ খবৰ পাইছো বুলি কৈছে আৰু পেহী ওলাই আহিছে। পেহীয়ে কিয় আহিব লাগে? মাইকী মানুহ এক কাম কৰ, তই আহিব নালাগে। যদি কিবা প্ৰব্লেম হয় মই তোক ফোন কৰিম, তই ঘৰতে থাক। মই মাইকী মানুহ হ'লো বুলি মোৰ দম নাই নেকি বে? যোৱাবাৰো তাক দুটা গুৰ মাৰি এৰি দিছো, এইবাৰ বুজিব সি কাৰ পাল্লাত পৰিছে। মই ৰহ, দেউতাই ফোন কৰিছে দেখোন। দে হ'ব দে। একজেক্টলি লোকেশ্যন সেইটোৱে নে? ঠিক আছে, মই গৈ আছো। ফুকন,
ধাত্রি স্টপ ইট মিসেস বৰুৱা স্টপ ইট ভণ্টি দাদা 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 মই মই তাক মাৰি পেলালো দাদা তাক তাক মই মাৰি পেলালো সি আমাৰ ঘৰখন শেষ কৰি পেলাইছিলে মই তাক শেষ কৰি পেলালো হ'ব ভণ্টি কিয় এনেকুৱা কৰিলি হা মই পুলিচৰ হতুৱাই তাক ধৰালো এটা পুলিচে আকৌ ধৰিব সি আকৌ পলাব আকৌ মোক আৰু মোৰ ঘৰখনক সি কষ্ট দিব দাদা তাক আৰু মই সেইটো কৰিবলৈ নিদিওঁ ভণ্টি তোৰ কথা নুশুনি মই যিটো ভুল কৰিছিলোঁ তাৰ ফল এইটোৱে হ'ব লগা আছে মাথো তই মোক ক্ষমা কৰি দিবি দাদা তই মোৰ বাবে বহুত কষ্ট পালি অ দাদা পেহী মোক ক্ষমা কৰি দিবি মন তেনেকৈ কিয় কৈছা চান্দিনীৰ দুখ নাই বুলি জানিও বাৰে বাৰে তাইৰ গাত দুখ আছে বুলি প্ৰমাণ কৰিবলৈ চেষ্টা কৰিছিলোঁ মই কিয় জানো নিজৰ মনটোক জোৰকৈ ঠগাবলৈ খুজিছিলোঁ মই কাৰণ মই জানোৱেই যিবোৰ হৈছিল সেইবোৰ চব ময়ূৰৰ বাবে হৈছিল ইচ্ছা কৰি তহঁতক কষ্ট দিয়াৰ বাবে মোক ক্ষমা কৰি দিবি নে তহঁতে আপুনি আমাৰ লগত যাব লাগিব কলৈ থানালৈ এখেতে মাৰ্ডাৰ কৰা আমাৰ ওচৰত প্ৰমাণ আছে আহক গৈছো মন বেয়া পাই নাথাকিবি তোৰ আৰু দাদাৰ বেয়া মই কেতিয়াও বিচৰা নাই বিপদত চান্দিনীৰ ওপৰত যেনেকৈ বিশ্বাস ৰাখিছিলি তেনেকৈ গোটেই জীৱনটো তাইৰ ওপৰত বিশ্বাস ৰাখিম ভালকৈ থাকি আহক পাগল চবৰ লগত থকাতকৈ অফিচত থকাই ভাল মোৰ মতে ভণ্টি তই কথাবোৰ সহজভাৱে লৈছ কেনেবাকৈ ময়ো ধৰা পৰিব লাগিলে তাৰ সমানে কিন্তু বিপদ আমাৰো হ'ব এতিয়া আৰু একো বিপদ হ'লে ভয় নকৰোঁ মই যি হৈছে ভালেই হৈছে
আৰু এখেতে পাৱাৰ অফ এটৰ্নি কথাটো গম পোৱাটো মই একো বেয়া পোৱা নাই। তই ভাল পোৱা বেয়া পোৱাটোৱে কোম্পানী তোৰ হাতত ৰাখিব নোৱাৰে। আৰু কেনেবাকৈ ধৰা পৰিলে তোৰ হাতৰ পৰা কোম্পানী নিবলৈ বহুতো ক্ৰাইটেৰিয়া আছে। গতিকে ময়ূৰক কেনেকৈ বচাব পাৰি সেইটো ভাব। চন্দ্ৰিকাই দেখোন তাক ধৰিবলৈ ওলাই গলেই। এইকাৰণে কৈছো, ময়ো ভাবো তয়ো ভাব। কি মা কালি খপত, তোক একেটা কথাকে কিয় বুজাই থাকিব লাগে? ময়ূৰক কেনেকৈ পুলিচৰ হাতত নপৰাকৈ ৰাখিব পাৰি সেইটো ভাব। মই মানুহ এজনক লগ কৰি আহোঁ, আকৌ যদি সি ফোন কৰে কবি তাৰ কাৰণে ছেফ জেগা চাবলৈ কৈছে। ময়ো যাম। আহ। সাবিত্ৰী, ভিক্তি মেয় নেকি? হয় ছাৰ। ভালেই কৰিলে, এনেকুৱা ক্ৰিমিনেলক এনেকুৱা শাস্তি দিব লাগে, ভালেই কৰিলে। দাস ছাৰ, কি কথা কৈছে আপুনি? কি মই কি ভুল কৈছো? আইনে কৰিব নোৱাৰা কাম এটা তেখেতে কৰিছে। সাবিত্ৰী, তেখেতক পানী চানি দিয়া। লওক পানী খাওক। সাবিত্ৰী, থৈ দিয়া, পিছত খাব। হ'ব ছাৰ। ছাৰ, আপুনি এতিয়া ঘৰলৈকে যাওক নেকি? কাৰণ হেৰি, আপুনি এতিয়া চিভিল পাৰ্চন, এনেকুৱা চেঞ্চিটিভ কেছত থাকিলে আমাৰ ডিপাৰ্টমেণ্টৰ অকণমান প্ৰব্লেম হয়। কি প্ৰব্লেম হ'ব দাস ছাৰ? হ'ব, ৰিলেক্স, আই এম প্ৰাউড অফ ইউ। অফ ডিউটি হৈও আপুনি এটা ডাঙৰ প্ৰব্লেম চল্ভ কৰিলে। আচল ক্ৰেডিটটো কিন্তু ছাৰ লকআপৰ ভিতৰত থকা মানুহজনী। ময়ূৰ বিভাস চক্ৰৱৰ্তীৰ সহযোগী ক্ৰিমিনেলজন কিন্তু আমাৰ থানাতেই আছে। আচ্ছা মিষ্টাৰ দাস, আপুনি এই ভিডিঅ'টো চাওকচোন। ফুকনৰ সন্মুখত ময়ূৰ বিভাস চক্ৰৱৰ্তীক মৰাৰ আগে আগে কৰা কনফেশ্যনৰ ভিডিঅ' চাওক। ফুকন, আপুনি যাওকগৈ, যাওক, ৰেষ্ট লওকগৈ। ঠিক আছে। চক্ৰৱৰ্তী, সমীৰণ, ছাৰক থৈ আহা। নালাগে, মই পাৰিম। পাৰিলেও নালাগে, এওঁলোকক লগত লৈ যাওক। ছাৰ, চাহকাপ খাব নেকি? লৈ আহক। কেনেকুৱা পালে? মোৰ ভুল হৈ গ'ল ছাৰ, কোনোবাই ষড়যন্ত্ৰ কৰিছে। কাহিনী চব পিছত শুনিম, এতিয়া আপুনি ৰিজাৰ্ভত ৰিপৰ্ট কৰক। প্লিজ ছাৰ, শট আপ, গো। দাস ছাৰক কোনেও ব্লেকমেইলিং কৰিব নালাগে ছাৰ, তেখেতৰ চৰিত্ৰটোৱে তেনেকুৱা। জানো। আচ্ছা, ময়ূৰ বিভাস চক্ৰৱৰ্তীক হত্যাৰ পৰিকল্পনা কিমান দিনৰ পৰা আছে? কওক, কেতিয়াৰ পৰা ভাবিছিল তাক মাৰিম বুলি? যেতিয়া সি মোৰ পেটৰ সন্তানটো মাৰি পেলাইছিল। হ, সুবিধা বিচাৰি বিচাৰি আজি কামটো কৰিব। জানো সি বেয়া মানুহ, কিন্তু শাস্তি দিবলৈ আইন আছে। আইন হাতত তুলি ল'লে আপুনি শাস্তিটো পাবই। মনৰ ভিতৰত যিমান শাস্তি আছিল, এইটোতো তাৰ ওচৰত তেনেই সৰু ছাৰ। মোক ফাঁচি দিয়ক ছাৰ, মই ৰিকুৱেষ্ট কৰিছো আপোনাৰ ওচৰত। ভণ্টি, শুন শুন, অ শুন, কি হৈছে তোৰ? ঘৰত কোনো নাইয়ে চোন, এখেতো নাই, চন্দ্ৰিকাও নাই, থানাত আছে চাগে চব। থানা? মনে আকৌ কিবা কৰিলে নেকি? মনে নহয়, চন্দ্ৰিকাই। চন্দ্ৰিকাই কি কৰিলে? চন্দ্ৰিকাই মাৰ্ডাৰ কৰিছে।
চান্দিনীৰ দুখ নাই বুলি জানিও বাৰে বাৰে তাইৰ গাত দুখ আছে বুলি প্ৰমাণ কৰিবলৈ চেষ্টা কৰিছিলোঁ মই। নিজৰ মনটোক জোৰকৈ ঠগাবলৈ খুজিছিলোঁ মই, কাৰণ মই জানোৱেই যিবোৰ হৈছিল সেইবোৰ চব ময়ূৰৰ বাবে হৈছিল। বহুত বেছি কষ্ট সহ্য কৰিহে পেহীয়ে এই কামটো কৰিবলৈ বাধ্য হৈছিল। পেহীয়ে থানাত থাকি এতিয়া কষ্ট পোৱাতকৈ সেই বেয়া মানুহডালক মাৰি বেছি শান্তিত আছে। তোক আৰু দেউতাক অন্যায় কৰা বুলি পেহী নিজকে দুখী দুখী ভাবি আছিলে, তই জান? এতিয়া সেই দুখী দুখী ভাৱ পেহীৰ মনত নাই, পেহী এতিয়া সুখী। আমি পেহীৰ ওচৰলৈ গৈ পেহীক এতিয়া দুৰ্বল নকৰোঁ দে, কাইলৈ পুৱাই যাম হ'ব। পেহীৰ জামিনৰ ব্যৱস্থা কৰিব লাগিব। শুন শুন শুন, কি হৈছে তোৰ? শুন কি হৈছে তোৰ? কিন্তু তোৰ পেটত কি হৈছে অশুন? অশুন কেনেকৈ কি হল কচোন মোক। ডাক্তৰক ডাক্তৰক মাতো নেকি মই? নালাগে অমা, বেছি একো হোৱা নাই। মোৰ পেটত ময়ূৰভাগ চক্ৰৱৰ্তীয়ে চাকু মাৰিছে। চন্দ্ৰিকা বৰুৱাই তাক মাৰি পেলালে, কিমান সহ্য কৰিব আৰু তেখেতে, বহুত বেছি কষ্ট দিছিলে। ভগৱান আছে, শুন ভগৱান আছে। এতিয়া তই তোৰ চাকৰিটো নিশ্চয় ঘূৰাই পাবি। মা, তই কেনেকুৱা মানুহ মা? মাইকী মানুহ এজনে গিৰিয়েকৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি তাক মাৰি জেললৈ গৈছে। তেখেত দুদৰে মাইকী মানুহ নহয় জানো? এবাৰলৈকে তেখেতৰ কথা ভাবিবলৈ মন যোৱা নাইনে? ভাবি কি পাম, যি হবলগীয়া আছিল তো হলে। ঠিক আছে দে, মই অলপ শুই লওঁ, ৰহ, তই চিন্তা নকৰিবি। অনু বেছি হৈছে নেকি চাওঁ? নাই নাই নাই, বৰ বিশেষ বেছি হোৱা নাই, বৰ বেছি চিন্তা কৰিব নালাগে। জাহ্নৱী জাহ্নৱী, ক'ত গ'ল গোটেই ঘৰৰ মানুহ সোপা? এটাও মানুহ নাই যে। জাহ্নৱী, দাদাকে ফোন এটা কৰি চাওঁ। ফোন কৰি আছ কিয়? ঘৰত কোনো নাইয়ে চোন, এখেতো নাই, চন্দ্ৰিকাও নাই। থানাত আছে চাগে সব। থানা? মনে আকৌ কিবা কৰিলে নেকি? মনে নহয়, চন্দ্ৰিকাই। চন্দ্ৰিকাই কি কৰিলে? চন্দ্ৰিকাই মাৰ্ডাৰ কৰিছে। কি? সব সব খেলিমেলি হৈ গ'ল। সব খেলিমেলি হৈ গ'ল মানে? চন্দ্ৰিকাক মই বেয়া নাপাওঁ, কিন্তু তাই আঁতৰি গ'লে ভাল আমাৰহে হ'ব। মা কালি শপত, কোনে ক'লে তোক চন্দ্ৰিকা আঁতৰি যাব বুলি চিন্তা কৰিছো বুলি? তেন্তে তোৰ মুখৰ কালাৰ সলনি হৈ যাব যেতিয়া গম পাবি চন্দ্ৰিকাই কাক মাৰ্ডাৰ কৰিছে। ময়ূৰ বিভাগ চক্ৰৱৰ্তী চুৰিৰে খুচি নেফানে ফুৰি পেলালে তাক। মই ডেড বডিটো চাবলৈ গৈছিলোঁ কিন্তু চাবই নোৱাৰিলোঁ। ও দাদা, এতিয়া আমাৰ কি হ'ব? আমি কিবা বিপদত পৰিম নেকি? অন্য বিপদ নহ'ব, কিন্তু হয়তো তাৰ নামত থকা কোম্পানীৰ শ্বেয়াৰ ট্ৰাষ্টলৈ যাব।
মোৰ কথাত কেছ নেখেলে। গুঞ্জন মান বৰুৱা হয় মই। উকিল চুকিল একো নামানিম, দৌৰাই দৌৰাই মাৰিম। পিটিম বুলি কৈছো পিটিমেই। ৰ চাওঁ কি বুলি ভাবিছ নিজকে, অস্তিৰ গুণ্ডা, কথাই কথাই খালি মারপিট। ধনী যোৱাৰ পিছত তোর শিক্ষা হব বুলি ভাবিছিলো, কিন্তু নহল। দেউতাৰ সন্মানৰ কথা এবাৰো নাভাবিলি, কি কৰিবি, মারপিট, আকৌ লকআপত সোমাবিগৈ। তোর এগেইনষ্টত থানাত কেছ আছেই। চান্দমাৰি চান্দিনী সহযোগ কৰিলে ভি ৱাজ ৱাও ফৰ উইমেন অফ উইজডম।